তো জয়ন্ত, তো কি খবৰ তোমালোকৰ? আশা কৰো তোমালোকে সকলোৱে ভালে আছা, আগলৈ কেনেদৰে ভালেই থাকিবা। তো মই যদি তোমালোকক কুৱেশ্যন এটা সুধো যে আমাৰ হাইটটো সদায় একেধৰণে থাকেনে, তো তোমালোকে কি ক'বা? বহুখিনিয়ে ক'ব চাগে একেধৰণে থাকে, আৰু কিছুমানে ক'ব যে একেধৰণে নাথাকে, আমাৰ 21 বছৰ হোৱালৈকে আমাৰ হাইটটো অলপ অলপ বাঢ়ি থাকে। যদি মই কওঁ নহয় পুৰা ৰং আমাৰ হাইটটো কমি যায়, তো বিশ্বাস কৰিবা জানো? নকৰিবা চাগে। কেনেকৈ আমাৰ হাইটটো কমি যাব? আমিতো ওখ হ'লোৱে, তো আকৌ কেনেকৈ কটিয়া হৈ যাম? এইটো হ'ব পাৰে নেকি? তো এনেকুৱা হৈছে আৰু হৈ আছে আৰু হ'বই আগলৈকে। তো কেনেকৈ হ'ব? শুনা, যোৱা বছৰ যিখিনি SSC ফিজিকেল দিব গৈছিলে ল'ৰাখিনি, এটা হাইটত হৈছিলে, সেইটো কাৰণে কি হ'ল, ফিজিকেল দিছিলে, ৰানিংটো ধুনীয়াকৈ পাছ চাছ কৰিছিলে, পিছত কিবা এটা কাৰণত খেল কৰিলেও। কিন্তু এইবছৰ যেতিয়া গৈছে না, এইবছৰ কিন্তু হাইটটো নাই। যোৱা বছৰ 167 হাইট দেখাইছিলে, এবাৰ গৈছে না, এবাৰ 164 কিবা এটা দেখাইছে। তো এনেকুৱা মানে আমাৰ হাইটটো কেতিয়াবা কমি যায়গৈ। আৰু তোমালোকে জানা চাগে, আমাৰ হাইটটো নহ'লে কেতিয়াও আমি ডিফেন্সৰ চাকৰি কৰিব নোৱাৰোঁ। ডিফেন্সৰ চাকৰিৰ কাৰণে আমাক যিটো হাইট বিচাৰে, তো সেইটো হাইট আমি ৰখাবই লাগিব, সেইটো হাইট আমি তাত দেখাবই লাগিব, তেতিয়াহে আমি ডিফেন্সৰ চাকৰি পাম। আমাৰ অসমৰ কাৰণে SSC কিমান লাগে, 165 হাইট লাগে। 165 হাইটটো আমি দেখাবই লাগিব, তেতিয়াহে আমি ফিজিকেল পাম বা ৰানিং কৰিব পাম বা ফৌজি হ'ব পাৰিম, হাইটটো নহ'লে নোৱাৰিম। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰিম, আমাৰ হাইটটো আমি কেনেকৈ বঢ়াব পাৰিম বা একেটা লেভেলত কেনেকৈ ৰখাব পাৰিম। কাৰণ তোমালোকতো কালি এনেকুৱা হ'ব পাৰে, এইবছৰ ইণ্টাৰভিউ দিলা আকৌ ফেল কৰিলে, অহা বছৰ দিব গ'লা ইণ্টাৰভিউ দিয়াটো বেলেগে কথা, বাহিৰৰ পৰা তোমাক কথা দিলে হাইট নাই। তো এনেকুৱা তোমালোকৰ যদি নহয়, তো আজি ভিডিঅ'টো সম্পূৰ্ণ চাই দিবা, হাইটটো কেনেকৈ বঢ়াব পাৰিবা তুমি। তো এইটো কথা একেবাৰে সঁচা যে 21 বছৰ নোহোৱালৈকে আমাৰ হাইটটো অলপ অলপ বৃদ্ধি হৈ থাকে, 21 বছৰ পিছত আমাৰ হাইটটো বঢ়াটো কমি যায়গৈ বা বঢ়া বন্ধ হৈ যায়গৈ। তো এইটো বহুতে ভাবে, বিশ্বাসো কৰে, কিন্তু সঁচা কথা বুলি কওঁ ময়ো, কিন্তু মই কিন্তু মানি নলওঁ। কাৰণ মোৰ লগত তেনেকুৱা হৈছে, মই যেতিয়া ভৰ্তি হৈছিলোঁ সেইখিনি টাইমত মোৰ হাইটটো কিমান আছিলে, 171 হাইট আছিলে, 171 মোৰ হাইট আছিলে। কিন্তু আজি এতিয়া যদি মই হাইটটো জোখোঁ, এতিয়া মোৰ কি হ'ব, 173 হাইট দেখাব। তো মইতো 22 বছৰ চাকৰি পাইছিলোঁ, 22 বছৰ বয়সত মোৰ 171 হাইট আছিলে, এতিয়া মোৰ কিমান, এতিয়া মোৰ হাইটটো চালে 173 দেখায়, কেনেকৈ? তো 22 বছৰ মোৰ হাইটটো বাঢ়ি যায়। মানে কেছটো কি, 21 বছৰ নোহোৱালৈকে আমাৰ হাইটটো অট'মেটিক বাঢ়ি থাকিব। তো ভগৱানৰ ফালৰ পৰা দিয়া বুলি ভাবিবা আৰু, মানে অট'মেটিক বাঢ়ি থাকিব। কিন্তু 21 বছৰ হৈ যোৱাৰ পিছত, তো আমি কিবা এটা কৰিব লাগিব, আমি অলপ চেষ্টা কৰিব লাগিব হাইটটো বঢ়াবৰ কাৰণে। তো এনেকুৱা নহয় নাবাঢ়ে, তো বাঢ়িব। তো কি কি কৰিব লাগিব শুনা, তো এইবিলাক লোৱা চোৱা, এইবিলাক আমাৰ ইণ্ডিয়াৰ লোৱা, বেলেগ দেশৰ লোৱা নহয়। ইহঁতে চোৱা কিমান ওখ ওখ, ইহঁতৰ দেউতাক মাহঁতক চাবা, ইহঁতৰ নিচিনা ওখ নহয়, কিন্তু ইহঁতে কি বহুত চাপ, কিন্তু ইহঁতে বহুত ওখ, সিহঁতে ওখ হৈ গৈছে। ইহঁতে ইহঁতে কাম চোৱা, ইহঁতৰ এইটোৱে কাম, ইহঁতৰ হাই জাম্প, লং জাম্প মাৰা বা খেলা, এইবিলাকে কাম ইহঁতৰ, যিটো ফলত ইহঁতে বহুত হাইট ইহঁতৰ হৈ গৈছে, মানে ইহঁতে বহুত ওখ হৈ গৈছে। সিহঁতৰ মানে ঘৰ পৰিয়ালৰ লগত ইহঁতে নিমিলে, এতিয়া ইহঁতে বহুত নিজে বহুত লম্বা লম্বা হৈ গৈছে। কিহৰ কাৰণে, ইহঁতে বহুত হাই জাম্প মাৰে, বহুত লং জাম্প মাৰে। এইটো সঁচা কথা যে বহুত হাই জাম্প আৰু লং জাম্প প্ৰেক্টিচ কৰিলে তোমাৰ হাইটটো বাঢ়ি যাব। মানে তুমিও এতিয়া কি কৰিব লাগিব, লং জাম্প আৰু হাই জাম্পটো সদায় ৰেগুলাৰ প্ৰেক্টিচ কৰিব লাগিব যদি হাইটটো বঢ়াব বিচাৰিছা। তাৰপিছত চোৱা, এই যিবিলাক বাস্কেটবল আৰু ভলীবল খেলা ল'ৰাবিলাক আছে না, তো সিহঁতৰ হাইটটো চোৱা, সিহঁতে ছেম তেনেকুৱাই, জোখত থাকি বহুত হাইটটো বেছি, মানে সিহঁতৰ কিহৰ কাৰণে হয়, কাৰণ বাস্কেটবল ভলীবল খেলিলে তোমালোকে বহুত জাম্প কৰিব লাগিব, সেই জাম্প কৰাবলত কি হয়, আমাৰ হাইটটো বৃদ্ধি হৈ যায়। তো তোমালোকৰ ওচৰ পাঁজৰে য'ত ভলীবল বা বাস্কেটবল খেলা গ্ৰাউণ্ড আছে, কোনোবা যদি খেলি থাকে, তোমালোকে জইনিং কৰি ল'বা তাতে, তোমালোকৰ সিজাকেনে খেলিবাগৈ, নালাগে, জানিব নালাগে খেলিব, এনেই জাম্প মাৰি থাকিবা খেলিব সিহঁতৰ লগতে, এনেই জঁপিয়া কৰি থাকিবা, তেতিয়াও তোমাৰ হাইটটো অলপ বাঢ়ি যাব। তো মানে তোমাৰ যদি হাইটটো এতিয়া কমি আছে, যিটো কাৰণে তুমি ৰিজেক্ট হ'লা, ফিজিকেল দিব নোৱাৰিলা, তো তোমালোকে এতিয়া সেইটো কাম কৰিব লাগিব যে হাই জাম্প, লং জাম্প মাৰা আৰম্ভ কৰিব লাগিব, বাস্কেটবল বা ভলীবল খেলা, এইবিলাক খেলা আৰম্ভ কৰিব লাগিব, তেতিয়া তোমাৰ হাইটটো ইনক্ৰিজ হ'ব। কিন্তু আৰু এটা কথা, খাবও লাগিব, আমাৰ শৰীৰটোক আমি কি দিব লাগিব, প্ৰটিন দিব লাগিব, প্ৰটিন পালেহে আমাৰ শৰীৰটো বাঢ়িব। তো প্ৰটিনৰ কাৰণে এক্সট্ৰা আমি ডাব্বা কিনিব পাৰোঁ, 4,000-5,000 টকা খৰচ কৰি কিনে অনলাইনৰ পৰা, কিন্তু আমি এনেকুৱা খৰচ নকৰোঁ ইমান, কাৰণ আমাৰ ইমান পইচা নাই, আমি দুখীয়া ঘৰ লোৱা। তো আমি কি কৰিম, আমি ঘৰুৱা প্ৰটিন ল'ম, ঘৰুৱা প্ৰটিন ক'ত ক'ত পাম, গাখীৰ ল'ম, এক্সট্ৰাকৈ গাখীৰ পোৱাত কিমান লয়, 10 টকা 15 টকা লয়। তো গাঁৱৰ মানুহৰ বাবে অৰ্ডাৰ কৰা, সদায় পৰিব গৰম গাখীৰ খোৱা, তাৰপিছত কি খোৱা, দৈ গাখীৰ, মাজে মাজে দৈ গাখীৰ খোৱা আৰম্ভ কৰিবা, তাৰপিছত আমাৰ যদি দালি, দালিটো বনালে দালিটো এক্সট্ৰাকৈ হুপি হুপি খাবা, পনীৰ লৈ আহিবা বেকাৰী পৰা, পনীৰ লৈ আহি ধুনীয়াকৈ খাই কৰি কিনে সেইবিলাক পনীৰ চনীৰ খাবা, ৰাতিপুৱা টাইমত আমাৰ চয়াবিনটো, চয়াবিনটো ভিজাই থবা, ভিজাই থৈ কিনে পানীটো চেপি কিনে পেলাই চয়াবিনটো কেঁচা কেঁচা খাবা, তো তেনেকৈও তুমি প্ৰটিন পাবা, তেতিয়াহে তোমাৰ হাইটটো বাঢ়িব। তো ইমানখিনি যেতিয়া খোৱা আৰম্ভ কৰিবা না, তাৰপিছত তোমাৰ বডিটো কিন্তু ধুনীয়া হৈ আহিব, তোমাৰ ফিজিকেলটো গৈ দেখি বহুত ধুনীয়া লগা হৈ যাব। তো সেইটো কাৰণে এনেকৈ খাবাও, অলপ খেলিবাও, তাৰপিছত তোমাৰ হাইটটো বাঢ়িব। চা ভাই, এনেই কিন্তু কেমেৰাটো আগত লৈ কিনে ভিডিঅ'টো বনোৱা নাই, বহুত চালি যাই চাইছোঁ, কাৰণ তোমালোকৰ ৰিকুৱেষ্ট আছিলে যে হাইটৰ ওপৰত ভিডিঅ' এটা বনাবা, বহুত চালি যাই চাগে কি পালোঁ, ইউটিউবতে বহুত চাইছোঁ, মানে ভিডিঅ'বিলাক গুগলতো চাইছোঁ, সবতে মানে এনেকুৱা কিবা এটা বস্তু কিনিবৰ কাৰণে দিয়ে লাষ্টত, প্ৰথমতে ভিডিঅ'টো বনাব, বহুত কিবা কিবি কথা ক'ব, এনেকৈ কৰিলে হাইটটো বাঢ়িব, তেনেকৈ কৰিলে হাইটটো বাঢ়িব, লাষ্টত কি কৰিব, কিবা এটা টেমা এটা উলিয়াই দিব, ক'ব এইটো কিনিবা, এইটো খাবা, তাৰপিছত তোমাৰ হাইটটো বাঢ়ি যাব, ডিছক্ৰিপশ্যনত ইয়াৰ লিংকটো আছে, এনেকৈ ক'ব। তো এনেকুৱা নকওঁ ভাই, সঁচা কথাটো ক'ম, আমি কাৰণ দেখিছোঁ হাই জাম্প মাৰা, লং জাম্প মাৰা ল'ৰাখিনি কি অট'মেটিক কিন্তু বাঢ়ি গৈছে, কিন্তু হাইটৰ কাৰণে কিন্তু কামটো কৰা নাই, সিহঁতে নিজৰ প্ৰফেশ্যনেল, সিহঁতৰ নিজৰ এইটো কাম, হাই জাম্প মাৰা, লং জাম্প মাৰা, তাৰ ফলত কি হৈছে, কিন্তু হাইটটো বাঢ়ি গৈছে। তো আমি এইটো ফ'ল' কৰিম, আমাৰ হাইটটো বাঢ়িব, আমিতো মানুহ না, সিহঁতে মানুহ, আমি মানুহ, আমাৰ হাইটটো আমাৰ বাঢ়িব। তো ভাই অলপ কষ্ট কৰা, 2024 আকৌ SSC দি আহি আছে, এবাৰ যদি তোমালোকে এনেকৈ ফেল কৰা হাইটত আৰু কি হ'ব, লাষ্টত এনেই যাব তোমালোকৰ লাইফটো, ফৌজি ফৌজি বুলি কিনে লাষ্টত যায় কিনে মিস্ত্ৰী হ'বাগৈ বা যোগালী হ'বাগৈ বা দোকান দিবাগৈ।
কষ্ট অকণমান কষ্ট কৰা এইখিনিয়ে বয়স আমি এইখিনি বয়সত অলপ কষ্ট কৰিব লাগিব তেতিয়া আমি ফৌজি চাউৰি ল'ব পাৰিম। তো তোমাৰ হাইটটো কমি আছে যদি তোমালোকৰ ঘৰৰ আগফালে বা পিছফালে অলপ মাটি চহাই লোৱা, চহাই কিনে কি কৰিবা ৰছী ফিটিং কৰি লোৱা, হাই জাম্প মাৰা, লং জাম্প মাৰা আৰম্ভ কৰা, তেতিয়া তোমাৰ কিন্তু হাইটটো বাঢ়িব। আৰু কামাণ্ডো ছাবস্ক্ৰাইবাৰ ইমান কিন্তু কৰিবাই মই জানো, কাৰণ আমাৰ কামাণ্ডো ছাবস্ক্ৰাইবাৰ বহুতখিনি বহুত মেহনতি আৰু বহুত জোচিলা হয়। মই যদি তোমাৰ সমাপ্ত কৰিছোঁ তোমালোকৰ যদি ভিডিঅ' চাই ভাল লাগিছে লাইক কৰিম। জয় হিন্দ, জয় ভাৰত।